গোলাঘাটৰ জিলা আয়ুক্তৰ ব্যতিক্ৰমী পদক্ষেপ। নৱনিযুক্ত গোলাঘাটৰ আয়ুক্ত পুলক মহন্তৰ এক ব্যতিক্ৰমী পদক্ষেপ। পথ সুৰক্ষা, বাল্য বিবাহৰ ভয়াৱহতা, মাদক দ্ৰব্যৰ ভয়াৱহতা, শিশু শ্ৰমিক ৰোধ কৰা, পৰিষ্কাৰ আৰু স্বচ্ছ অভিযানৰ লগতে ছাত্ৰ ছাত্ৰী নিয়মানুৱৰ্তিতা, সময়ানুৱৰ্তিতা, দেশপ্ৰেম, কৰ্তব্যনিষ্ঠা আদিৰ দৰে প্ৰয়োজনীয় সংকল্পসমূহ গোলাঘাটৰ সকলো উচ্চতৰ উচ্চ মাধ্যমিক মজলীয়া প্ৰাথমিক বিদ্যালয়ত প্ৰতিদিনে পাঠসভাত অনুশীলন তথা কাৰ্যকৰীকৰণ কৰাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা লোৱা দেখা গৈছে। অসমত দ্ৰুতগতিত বৃদ্ধি পোৱা সামাজিক ব্যাধিসমূহে আৰু ইয়াৰ ধ্বংসাত্মক প্ৰকোপ প্ৰতিহত কৰিবলৈ সামাজিক প্ৰগতিৰ অন্তৰায় সৃষ্টি কৰাৰ লগতে মানৱ সম্পদ বিকাশত প্ৰচুৰ বাধা সৃষ্টি কৰা এই মাৰাত্মক ব্যাধিৰ বীজক নিৰ্মূল কৰিবলৈ নৱপ্ৰজন্ম তথা বিশেষকৈ বিদ্যালয়ত অধ্যয়নৰত ছাত্ৰ ছাত্ৰীসকলক সচেতন কৰাটো অতি প্ৰয়োজন। প্ৰাতঃসভাত শিক্ষক শিক্ষয়িত্ৰী উভয়ৰ দ্বাৰা মাৰাত্মক ড্ৰাগছ আৰু মাদক দ্ৰব্যৰ ভয়াৱহতা, বাল্য বিবাহ, শিশু শ্ৰমিক ৰোধ কৰা, পথৰ নিৰাপত্তাৰ ওপৰত চমু বক্তব্য অনুষ্ঠান, পলিথিন মুক্ত পৰিৱেশ, স্বাস্থ্য আৰু সজাগতা, পৰিষ্কাৰ আৰু স্বচ্ছতাৰ ক্ষেত্ৰতো ছাত্ৰ ছাত্ৰী নিয়মানুৱৰ্তিতাত সময়ানুৱৰ্তিতা, দেশপ্ৰেম, কৰ্তব্যনিষ্ঠা আদিৰ দৰে প্ৰয়োজনীয় সংকল্পসমূহৰে প্ৰতিদিনে কাৰ্যকৰী হোৱাৰ বাবে নিৰ্দেশনা জাৰি কৰে। এনে কাৰ্যপন্থাই যুৱ উশৃংখলতাৰ ক্ষেত্ৰত এক জনজাগৰণৰ উদ্বেগ ঘটাব বুলি আশা প্ৰকাশ কৰে। এই পদক্ষেপক সকলোৱে আদৰণি জনোৱাৰ লগতে সকলো বিদ্যালয়তে এই কাৰ্যসূচী গ্ৰহণ কৰি কণ কণ শিশুসকলৰ লগতে ছাত্ৰ ছাত্ৰীয়েও সংকল্প গ্ৰহণ কৰিছে। মই নিজৰ ঘৰখন আৰু বিদ্যালয়খন পৰিষ্কাৰ কৰি ৰাখিম। মই সময়ৰ কাম সময়ত কৰি নিজৰ দায়িত্ব পালন কৰিম। মই মোৰ ৰাজ্য আৰু দেশখনক সদায় ভাল পাম বুলি সংকল্প ললো। আমি এটা সৰু প্ৰয়াস কৰিব বিচাৰিছোঁ। আমাৰ যি স্কুলছ আছে, যি প্ৰাতঃসভা হয়, তাত আমি কেইটামান শপথ লোৱাৰ ব্যৱস্থা কৰাম। এতিয়া প্ৰথম চে ন' টু ড্ৰাগছ, যে আমি মাদক দ্ৰব্য আমি গ্ৰহণ নকৰোঁ বুলি তেওঁলোকে শপত ল'ব। দুই নম্বৰ, আমি তেখেতসকলক শপত দিম যে বাল্য বিবাহৰ ৰোধৰ কাৰণে এটা শপত ল'ব। তিনি নম্বৰতে তেখেতসকলে এটা শপত ল'ব যে চাইল্ড লেবাৰ, শিশু শ্ৰমিক আমি ইউজ নকৰোঁ বুলি শপত ল'ব। আৰু এটা আমি শপত ল'ম, যিটো আমি এতিয়া খুব মানে উদ্বেগজনকভাৱে বাঢ়ি আছে, ৰোড ছেফটি, যাতে আমি ৰোড ছেফটি সকলো কথা আমি মানিম ওলাই যাওঁতে, সেইখিনি এটা আমি শপত ল'ম। সৰু এক্সাম্পল এটা, ল'ৰা ছোৱালীকেইখনক যেতিয়া আমি শিকাই দিম যে মা দেউতাক তেওঁলোকে ৰিকুৱেষ্ট কৰিব, যেতিয়া ওলাই যাব, দেউতা মা আপোনালোকে হেলমেটটো পিন্ধি যাওক। তো এইখিনি কৰিলে মই ভাবিছোঁ আমাৰ 1100-1200 স্কুলত যদি প্ৰতিদিনে 1200 শপত গ্ৰহণ হৈ যায়, প্ৰায় 1.5 লাখ আমি শপত প্ৰতি মাহতে আমি ল'ব পাৰিম। অকণমান হ'লেও সৰু এটা সজাগ এটা সজাগতা এটা ভাৱ এটা বাঢ়িব। আৰু আজি ইতিমধ্যে মই সকলো মাননীয় বিদ্যালয় মহাবিদ্যালয়ৰ সকলো মানে অধ্যক্ষ অধ্যক্ষকেইখন অনুৰোধ জনাম, এখন পত্ৰ তেখেতলৈ আজিয়ে প্ৰেৰণ কৰিম। আমি আশা কৰিছোঁ আপোনালোকৰ সহায়তো, ৰাইজৰ সহায়ত আমি গোলাঘাটৰ পৰা লাহে লাহে আমি এই ব্যাধিৰ পৰা মুক্ত কৰিবলৈ সক্ষম হ'ম। ধন্যবাদ। নৱনিযুক্ত জিলা আয়ুক্ত পুলক মহন্তদেৱে যি বিদ্যালয়সমূহলৈ নিৰ্দেশ দি প্ৰদান কৰিছে যে বিদ্যালয়সমূহৰ বা আজি সমাজত যি উচ্ছৃংখলাৰ পৰিৱেশ গঢ়ি উঠিছে, ছাত্ৰ ছাত্ৰীসকলৰ মাজত বৰ্তমান দেখা গৈছে যিটো পৰিৱেশ দেখা গৈছে, গতিকে এই সন্দৰ্ভত যি পদক্ষেপ গ্ৰহণ কৰিছে আমি আদৰণি জনাইছোঁ। তেওঁ বিদ্যালয়সমূহলৈ পত্ৰ প্ৰেৰণ কৰি সকলো বিদ্যালয়ৰ প্ৰধানক অনুৰোধ জনাইছে যে মাদক দ্ৰব্য সেৱন, শিশু শ্ৰমিক, বাল্য বিবাহ, পথ সুৰক্ষা, বিদ্যালয়ৰ যি নিয়মানুৱৰ্তিতা, এই সম্পৰ্কত তেওঁ প্ৰতিদিনে প্ৰাতঃসভাত সংকল্প ল'বৰ কাৰণে অনুৰোধ জনাইছে। আৰু সেই অনুসৰি আমি বিদ্যালয়সমূহত সংকল্প গ্ৰহণ কৰি থকা হৈছে প্ৰতিদিনে, আৰু এইটো এটা বৰ দৰকাৰী বিষয় হৈ পৰিছে বৰ্তমান সময়ত, যি ছাত্ৰ ছাত্ৰীৰ মাজত উচ্ছৃংখলতাৰ দেখা পোৱা গৈছে,
নবপ্ৰজন্মৰ মাজত উচ্ছৃংখলতা দেখা পোৱা গৈছে। বিশেষকৈ সুৰাপানেই হওক বা মাদক দ্ৰব্য সেৱনেই হওক আমি বৰ্তমান সময়ত দেখা পাইছোঁ ই পৰিয়ালৰ লগতে সমাজকো এক ব্যাধিৰ মাজলৈ ঠেলি নিছে। আৰু যাতে এই বিষয়টো মহামাৰী ৰূপ নলয় তাৰ বাবে আমি আদৰণি জনাইছোঁ। অসম চৰকাৰেও ইতিমধ্যে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰি আছে। ইয়াৰ উপৰি জিলায়ুক্ত মহোদয়ে, গোলাঘাট জিলাৰ জিলায়ুক্ত মহোদয়ে যি পদক্ষেপ গ্ৰহণ কৰিছে যে প্ৰতিদিনে আমি সংকল্পসমূহ ছাত্ৰ ছাত্ৰীক আওৰাব লাগে, যিটো এটা ভাল বিষয়। বিশেষকৈ আমি কণ কণ শিশুসকলৰ পৰা, প্ৰাথমিক পৰ্যায়ৰ পৰা ছাত্ৰ ছাত্ৰীসকলৰ মাজত যদি এই সজাগতাসমূহ গঢ়ি তুলিব পাৰোঁ তেতিয়া সমাজখন ভৱিষ্যতে বহু সুস্থিৰ হ'ব বুলি আমি আশা কৰোঁ। নিশ্চিতকৈ লাভালাভ হ'ব। আৰু বৰ্তমান সময়ত আমি ইতিমধ্যে এই দুই এদিনতে আমি যথেষ্ট কিছুমান বা বাতৰি লাভ কৰিছোঁ, যিটি আপোনাৰ উচ্ছৃংখলতাৰ এটা পৰিৱেশ যিটো আমাৰ দুঃসংবাদ লাভ কৰিছোঁ ছাত্ৰ ছাত্ৰীসকলৰ মাজত, নৱপ্ৰজন্মৰ মাজত, যিটো সমাজখনক যথেষ্ট উচ্ছৃংখলিত কৰি তুলিছে। গতিকে আমি যদি প্ৰাথমিক পৰ্যায়ৰ পৰা শিশুসকলক এই শিক্ষাসমূহ দিব পাৰি, নৈতিক শিক্ষাসমূহ দিব পাৰি,